বাপুতিখাহন পরম্পরার এখনই জনগোষ্ঠীয় গাঁও। মাটির গন্ধেরে উজ্জীবিত গাঁওখনিক স্পর্শ করা নাই আধুনিকতায়। হাজং জনগোষ্ঠীয় গাঁওখনে দেখা নাই কোনো সরকারি আসনির রূপরেখা। উন্নয়নের পোহনপরা ত্যাগিনাং মাঘেরিতার এখন সুন্দর জনগোষ্ঠীয় গাঁও। আজি পর্যন্ত দেখিবলে পোৱা যায় অতীতৰ দৰে সৰু সৰু খেৰৰ জুপুৰি ঘৰ, বাঁহৰ চাংঘৰ, বাঁহৰ দলং আৰু বাঁহৰ আচবাবকে ধৰি খেতিপথাৰত ব্যৱহৃত সকলো সামগ্ৰী। অসমৰ থলুৱা হাজং জনগোষ্ঠীয় লোকে বসবাস কৰা এই গাঁওখন সম্পূৰ্ণ এখন কৃষিভিত্তিক আদৰ্শ গাঁও। কিন্তু অতি পৰিতাপৰ বিষয় যে স্বাধীনতা 77 বছৰ অতিক্ৰম কৰাৰ পিছতো গাঁওখনত নপৰিল চৰকাৰী কোনো সাহায্য। খেতি কৰি জীৱন যাপন কৰা এইসকল চহাক খেতিয়ক আজিও থাকিবলগীয়া হৈছে এশ এবুৰি সমস্যাত। এখন উন্মুক্ত দলঙৰে বিপদসংকুল অৱস্থাৰ সুদীৰ্ঘ বছৰ বছৰ ধৰি কৰিবলগীয়া হৈছে যাতায়াত। গাঁওখনৰ লোকে যাতায়াত কৰা মূল সংযোগী পথতে আছে এই দলংখন, যিখন দলঙৰ ওপৰেদিয়ে গাঁওবাসীয়ে কৰিবলগীয়া হৈছে চলাচল। যিবিলাক খেতি কৰোঁ বা আমাৰ যি খেতিৰ আমাৰ প্ৰডাকশ্যন হয়, উৎপাদন হয়, এইবিলাক আমি উচিত মূল্য নাপাওঁ বুলি আমি ক'ব পাৰি। কিয়নো আমি যদি ধৰি লওক যি আমাৰ খেতি উৎপাদন হয় এইবিলাক আমি যদি বজাৰত ল'বলগীয়া হয় তো আমাৰ বিভিন্ন ক্ষেত্ৰত আমাৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। যেনে আপোনালোকে এতিয়া আগতে দেখি আহিছে আমাৰ এক নম্বৰ কথা হ'ল আমাৰ যোনখন টিৰাফ নৈৰ ওপৰেদি টিৰাফ এক নং কৈবাৰী চিপি গাঁও এই মাজৰ যিখিনি আমাৰ সংযোগৰ ব্যৱস্থা থাকিব লাগে, যিখিনি আমাৰ দলং থাকিব লাগে, আজিলৈকে আমাৰ এই দলংখিনি চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। আমি বাৰে বাৰে চৰকাৰক আবেদন প্ৰতিবেদন কৰিছোঁ, বিশেষকৈ আমাৰ যি বৰ্তমান শাসনিষ্ঠ চৰকাৰ আছে, বিশেষকৈ বিজেপি চৰকাৰ আমাক বহুবাৰ প্ৰতিশ্ৰুতি দিলে আপোনালোকৰ দলংখন হ'ব হ'ব, নিৰ্বাচনৰ সময়ত তেখেতসকলে আহে পোৱা নাই বুলিও আমি ক'ব পাৰি। যিটো আমাৰ যি আমাৰ কৃষি বিভাগৰ কি আছে তেনেকুৱা ধৰণৰ বীজবিলাক আমি এইবিলাক পোৱা নাই বা বজাৰত যাওঁতে আমাৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। আমি যাতায়াত আৰু আপোনাৰ যিখন দলং, এই দলং বিশেষকৈ দলং আৰু যাতায়াতৰ কাৰণে আমাৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। আমি বহু বাৰিষাৰ সময়ত কষ্ট কৰি চাইকেল ঠিলি ঠিলি বজাৰত বিক্ৰী কৰিব লগা হয় এই যাতায়াতৰ কাৰণে। আৰু তাৰপিছত আমাৰ কি হয় যিটো আমাৰ নৈ এখন আছে টিৰাপ নৈ, তাতো আমাৰ বহুত এইটো আমি টুলুঙা নাৱেৰে পাৰ হ'বলগীয়া হয়। বৰ্তমানে এনেদৰে বৰুৱাঘাট দলংখনৰ বিধ্বস্ত অৱস্থাত জীয়াতু ভুগিছে এতিয়া গাঁওবাসীয়ে। প্ৰায় 300 পৰিয়ালে বসবাস কৰা গাঁওখনত বৰ্তমানে ঢুকি পোৱা নাই চৰকাৰী বহু আঁচনি। উন্নয়নৰ ক্ষেত্ৰতো আজিও বহু পিছপৰি ৰোৱা গাঁওখনৰ দুৰ্দশা বুজ ল'বলৈ জনপ্ৰতিনিধিৰ আহৰি নোপোৱাৰ অভিযোগ উত্থাপিত কৰিছে গাঁওবাসীয়ে। দলংৰা মানে লাগে চিয়ৰ কত আমলা ল'ৰা ছোৱালী স্কুল বাই যাবগে অসুবিধা হয়, যাতে যেন আমাকে দয়া কৰি দলংৰা দে, আমি আৰু ৰাস্তাটো দে, ইদি আমি বহুত আশা কৰি আছে। আৰু দলংটো চিয়ৰ লাগে, দলং আৰু দলং পৰে আমাক ৰাস্তা লাগে। চৰকাৰৰ মানুহ কেতিয়াবা আহে খালি আশা দে এইটো হ'ব হ'ব, মানে দলংটো চিয়ৰ দিম, বিজেপি জিতিলেতো দলংটো চিয়ৰ দিব বুলি এনেকৈ আশা দিছে। এতিয়াতো বিজেপিতো জিতি পিনি 5 বছৰ হ'ল, এতিয়ালৈকে কোনো খোজ খবৰ নাই। আমাৰ একটো আমাৰ দলং নাই, দলং বাৰিষা অহাৰ লগে লগে এতিয়াও খৰালি সময়ত যেনিবা ৰাইচ মিলি বা যোনে হেৰি লৈছে সি বাঁহেত বাঁহেদি বনাই দিছে দলং, সেইটো দি অকণমান যাব পৰা হৈছে। আৰু বাৰিষা অহাৰ লগে লগে দলং গুচি যায়, ল'ৰা ছোৱালী স্কুল যাবলৈ অসুবিধা, ল'ৰা ছোৱালী অসুবিধাটো বাদে দে গোটেই ৰাইজৰ অসুবিধা, ল'ৰা ছোৱালী স্কুল যাবলৈ বহুত অসুবিধা হয়। তাৰপাছত আকৌ প্ৰেগনেণ্ট লেডিবিলাকক মেডিকেল লৈ যাবলৈও অসুবিধা, গাড়ী নুসুমায়। তাৰপিছত আকৌ ৰাতিত যদি প্ৰসৱ হ'ব লগা হয় গাড়ী মাতিবলৈ এঘণ্টা লাগিলে, গাড়ী আহিবলৈ এঘণ্টা, সেনেকৈ মানে নাওদি কেতিয়াবা নাওদি লৈ যাবলগীয়া হ'লে নাওতে কেতিয়াবা। কৃষিয়ে মূল উপাৰ্জনৰ সম্বল হিচাপে লোৱা গাঁৱৰ কৃষকসকল আজিও চৰকাৰী অভিলাষী আঁচনিৰ পৰা অৱহেলিত হোৱা অভিযোগ উত্থাপিত কৰিছে এতিয়া এনেদৰে গাঁওবাসীয়ে। সেয়েহে ভুক্তভোগী এইসকল লোকে বৰ্তমানে সমস্যা সমাধানৰ বাবে আহ্বান জনাইছে অসম চৰকাৰক তথা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱাৰ প্ৰতিবেদন, মাই নিউজ এনি।